হ্যালো, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। কেনে আছে, ভালে আছে না? তাহলে বলুন, আজির ভিডিওটো আরম্ভ করুন। বন্ধুসকল, আজি মই এ আর রহমানৰ লাইভ কনসার্ট চাবলৈ আহিছোঁ। লগতে আজি মোৰ বাবে এই দিনটো বহুত স্পেশাল। তেলে বৰ বেছি কথা নকওঁ, বলো গানবোৰ শুনি যাওঁ। এইটো চাই গম পাইছে কাৰ গান চলি আছে? এ আৰ ৰহমানৰ। হয়, আপোনালোকে ঠিক ধৰিছে, এ আৰ ৰহমানৰ গান চলি আছে। তেওঁ ছিংগাৰ, কম্প'জাৰ, ছং ৰাইটাৰ। মাই গড, ইমান টেলেণ্টেড মানুহ এজনক দেখা পাই বহুত ভাল লাগিছে। আপোনালোকক মই এই সুন্দৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিছোঁ যিমান পাৰোঁ। এয়া হ'ল গুৱাহাটী বৰ্ষাপাৰা ষ্টেডিয়াম।